চকা থাকি গৈছে, ভাঙি পুৰা। ফ্ৰেণ্ডছ, বেলেগ দিনৰ দৰে আজি ওলালো অলপ ফুৰিয়া হ'বলৈ। আজি গৈ আছোঁ আমি মিৰ্জা ফালে। ক'ত গৈ আছোঁ চব কৈ আছোঁ আপোনালোকক, গতিকে চাই থাকক ভিডিঅ'টো একদম শেষলৈকে। অ'কে, ফাৰ্ষ্ট আমি ইয়াত অলপ বাইকত তেল ভৰাই ল'ম। ফ্ৰেণ্ডছ, আজি মই মোৰ বাইকখন লোৱা নাই, আজি মোৰ লগৰজনৰ লগত আহিছোঁ, লগৰজনৰ বাইকখনত। আহি আহি দেখা পাই গ'লোঁ এটা ভয়ংকৰ পথ দুৰ্ঘটনা। অ' মাই গড, এটা এক্সিডেণ্ট। চাওক আপোনালোকে, গাড়ীখন চাগে এই ৰাস্তাটোৰ পৰা ওলাই আহিছিল আৰু লেফ্ট টাৰ্ণ ল'ব খোজোতে পুৰা মাৰি দিছে, পুৰা ডিভাইডাৰ পাৰ কৰি। অ' মাই গড, কেনে এক্সিডেণ্ট! উফ, চাওক আপোনালোকে, চকা টকা পুৰা চকা থাকি গৈছে, ভাঙি পুৰা চকাকেইটা ইয়াতে ফাঁচি গ'ল। অ' মাই গড, কেনে এক্সিডেণ্ট! এয়া পালোঁ আমি গড়টো। এতিয়া আমি এইফালে জালুকবাৰী চাইডে নাযাওঁ, আমি এতিয়া লেফ্ট চাইডে যাওঁ এইফালে। অ'কে, আমি আহি পালোঁ এতিয়া গড়চুক। আমি এইফালে গড়চুকৰ পৰা লেফ্ট চাইডে যি যাম, আমি যাম এতিয়া দীপৰ বিল হৈ। A few moments later. Okay friends, ahi palu eja ami Deepor Bill. Deepor Bill ot ahi palu ami pura ekdom Deeporia. Hello friends, namaskar and welcome back to my YouTube channel Sunjuti Vlogs. Today we are going towards Sandovi because aji hol Sunday aru aji ase mur duty bon aru gute din tu free asu moi to bhabilu enei thokake roomot okoman phuriahu so bhabi ami ulalo Sandovi phale to sai thakok apnalok mur logot aru bolok mur logot ekeloge. Let's begin. ফ্ৰেণ্ডছ, আছোঁ এতিয়া আমি পুৰা দীপৰ বিলত, পুৰা অলপ পৰিভ্ৰমণ কৰি আছোঁ, জেগাবিলাক চাই আছোঁ কেনেকুৱা হয়। গোটেই বিলটো আমি ঘূৰিলোঁ পাৰে পাৰে, পুৰা মজা লাগিছে ঘূৰি। আহক আপোনালোকেও চাওক মজা। আৰু এইফালে চাব পাৰে ইমান ধুনীয়া ধুনীয়া বগলী, মোৰ পিছফালে পুৰা বগা বগা বগলী পৰি আছে। দীপৰ বিলত আহি পুৰা এইফালে নাৱত উঠি লৈছোঁ, চাব পাৰে পুৰা নাৱত উঠি লৈছোঁ আমি। মানে নাওখন আছে পুৰা মাটিতে আছে, পানীত যোৱাই নাই, মানে পেন চেন কৰি থৈ দিছে, ৰেডি হৈ আছে আৰু। ৰেডি হৈ পুৰা নমাই দিব এইফালে দীপৰ বিলত, আৰু আপোনালোকে আহিলে পুৰা উঠিব পাৰিব ইয়াত। চাওক ফ্ৰেণ্ডছ, পুৰা ধুনীয়াকৈ বগলী পৰি আছে, এইবিলাক পুৰা বগলী বগা বগা। আৰু এইফালে আছে এখন ব্ৰিজ, ট্ৰেইনৰ ব্ৰিজ। ইয়াতে আমি ইয়াৰ তলেদি আহিছোঁ, ইফালে তলে। ফ্ৰেণ্ডছ, আমি এতিয়া দীপৰ বিলৰ পৰা ওলালোঁ, এতিয়া গৈ আছোঁ আমি চানডুবিৰ ফালে। ইয়াতে বহুত টাইম লাগিল, মানে ইয়াতে থাকি যিটো এটা পৰিৱেশ ইয়াত থাকি মানে বহুত মজা লাগিছিল। ইয়াতে থাকি থাকি মানে কোন টাইমত দেৰি হৈ গৈছে পাত্তাই পোৱা নাই, এতিয়া কিমান টাইম বাজে, ৰাতি নহ'লে হ'ল আৰু চানডুবি যাই পাওঁতে। আৰু এইফালে আছে পুৰা কুকুৰৰ পোৱালি, ধুনীয়া ধুনীয়া মৰম লগা কুকুৰৰ পোৱালি আছে। আহোঁতে ইহঁতক বেগত সোমাই লৈ যাম এটা। পুৰা ধুনীয়া ধুনীয়া কুকুৰৰ পোৱালি আছে ইয়াত, যোৱা টাইমত পুৰা এইফালে বেগ আছে, বেগত সোমাই লৈ যাম এটা। বহুত আছে, 10-15টামান আছে ইয়াত, 3 নম্বৰ আছে। অ'কে, আজিতো মই বাৰু বাইক লৈ অহা নাই, মই এতিয়া লগৰটোৰ বাইকখন চলাইছোঁ, তো চাই লওক অলপ মটৰ ব্লক। অ'কে, অলপমান মটৰ ব্লক চাই লওক। Hold me close till I get up, time is barely on our side, the storms we chase are leading us, and love is all. ফ্ৰেণ্ডছ, আমাৰ আহোঁতে আহোঁতে অলপ দেৰিয়ে হ'ল, আমি মানে ৰুমৰ পৰা ওলাওঁতেই বহুত লেট হ'ল। আমি ৰুমৰ পৰা কিজানি 2টামান বজাত আহিলোঁ, সেইটো কাৰণে চাওঁ কিমান টাইমত পাওঁগৈ। যাওঁতে যাওঁতে ৰাতিয়ে হয় নেকি ক'ব নোৱাৰোঁ আৰু। আৰু আমি অলপ দীপৰ বিলতো সোমালোঁ, তাত সোমাওঁতে এনেকৈ তাতে অলপ ফটো চটো উঠোঁতে এনেকৈ অলপ দেৰি হৈ গ'ল। Yeah,
ফ্ৰেণ্ডছ, আমি কোনো ধৰণৰ পিকনিক খাব অহা নাই চানডুবিত। এনেই ভাবিলোঁ যিহেতু আজি পুৰা দিনটো ফ্ৰী আছোঁ, তো ভাবিলোঁ অলপ ফুৰি আহোঁ। নাজাৰাটো কেনেকুৱা হৈ আছে এতিয়া, ডিচেম্বৰ জানুৱাৰী পুৰা পিকনিক তাতে হ'ব, কেনেকুৱা পৰিৱেশটো কেনেকুুৱা হৈ আছে চাই আহোঁ। আগতেও আহিছোঁ বহুতবাৰ, আৰু আজি আগতে কিন্তু কোনো ধৰণৰ ভিডিঅ' বনাব নাছিলোঁ। আজি অলপ ভিডিঅ' বনাওঁ বুলি এনেকৈ ওলাই আহিলোঁ। We'll go through the wastelands, through the highways. আৰু এতিয়া মই নীল ভাইৰ 390 এডভেঞ্চাৰ চলাইছো, KTM 390 এডভেঞ্চাৰ, পুৰা টাৱাৰ ডোৰ, মজা, পুৰা পিক আপ, কেনে মেচিন, ৱাও। এই চানডুবি যাবি নেকি আজি? যাবতো লাগিব না। আহি পালোঁ আমি এতিয়া মিৰ্জা। এতিয়া আৰু ইয়াত ভিডিঅ' নবনাওঁ, এতিয়া গৈ ডাইৰেক্ট লগ পাইছোঁ আপোনালোকক চানডুবি। এ ফিউ মোমেন্টছ লেটাৰ, অ'কে ফ্ৰেণ্ডছ, ফাইনেলি আমি আহি পালোঁ চানডুবি। মানে আমাৰ আহোঁতে বহুত বেছি দেৰি হৈছিল, তাৰ কাৰণে আহি পাওঁতেও বহুত বেছি দেৰিয়ে হ'ল। মানে এতিয়া প্ৰায় সন্ধিয়াই লাগিল। আপোনালোকে চাব পাৰে এইবিলাক পুৰা পিকনিক খাই এতিয়া যাবই ওলাইছে চবে। আমাৰ মানে যোৱা টাইমতহে চববিলাক যোৱা টাইমতহে আমি আহি পালোঁ, তথাপিও আপোনালোকক অকণমান দেখাব চেষ্টা কৰিছোঁ। আৰু আহিম এদিন, দিনত আহিম, অলপ পিকনিক খোৱাকৈ আহিম, আপোনালোককো দেখাম। তো অলপমান চাই লওক আৰু এনেকৈ হ'লেও। এইফালে পুৰা নাওবিলাক আছে, ফ্ৰেণ্ডছ। আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ। যদি ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি নতুন ছাবস্ক্ৰাইব কৰিব তেতিয়াহ'লে সদায় কোৱাৰ দৰে লগ পাম এটা নতুন ভিডিঅ'ত, নতুন ঠাইত। তেতিয়ালৈকে টেক কেয়াৰ, টিল দেন, টাটা, বাই বাই।